সঞ্জীব ধনজিতৰ হত্যাতে শেষ হোৱা নাই। পরেশ বৰুৱাৰ হকীয়নীয়ে আতংকিত কৰিছে আন বহু পৰিয়ালক। আলফালৈ যোৱা যুৱক যুৱতীৰ পৰিয়ালত আতংক। আলফা স্বাধীনে বিবৃতি আৰু পরেশ বৰুৱাই ফোনযোগে নিশ্চিত কৰিছিল বাইহাটাৰ মুক্তাপুৰৰ সঞ্জীৱ শৰ্মা আৰু বৰপেটাৰ ধনজিত দাসক মৃত্যুদণ্ড বিহাৰ কথা। আজি 8 বজাত ভাৰতীয় সময় 8 বজাত মৃত্যুদণ্ড কাৰ্যকৰী কৰা হৈছে। আলফা স্বাধীনৰ প্ৰধান পরেশ বৰুৱাই হকীয়নী দিছিল চোৰাং চোৱাগিৰি কৰা আন বহুতৰ বিৰুদ্ধে ওলোৱা হ'ব কঠোৰ সিদ্ধান্ত। কিন্তু আলফালৈ যোৱা যুৱক যুৱতীৰ বহু পৰিয়ালে নাজানে তেওঁলোকৰ সন্তান কি উদ্দেশ্যত আলফামুখী হৈছে। সেয়ে সঞ্জীৱ আৰু ধনজিতৰ মৃত্যুদণ্ডই আতংকিত কৰিছে অভিভাৱকসকলক। ইফালে আলফা স্বাধীনৰ দাবীক নস্যাত কৰিছে অসম আৰক্ষীয়ে। ডিজিপি ভাস্কৰ জ্যোতি মহন্তই মন্তব্য কৰিছে, আলোচনাৰ পৰিৱেশ সৃষ্টিৰ সময়ত আৰক্ষীয়ে মূৰ্খামি কিয় কৰিব? আমি কোনো গুপ্তচৰ পঠিয়াই এই আলোচনা বেয়া নকৰোঁ। আলফাৰ আভ্যন্তৰীণ সমস্যাৰ গইনা লৈ কৰা হত্যা ঘৃণনীয় কাম। অসম পুলিচে বিভিন্ন ধৰণৰ অপাৰেশ্যন কৰে, কিন্তু এনেকুৱা ধৰণৰ গুপ্তচৰ নিয়োগ কৰাৰ কথা কেতিয়াবা ইতিহাসত আজিলৈকে শুনিছে? যাওঁ কিবা আভ্যন্তৰীণ সমস্যাৰ গইনা লৈ পেলাই কাৰোবাক ব্লেম কৰি পেলাই কাৰোবাক হত্যা কৰি পেলাই লোৱাটো এইটো ঘৃণনীয় কথা। এইটো সাহসী মানুহে নকৰে। এতিয়া হ'ল শান্তি আলোচনাৰ পৰিৱেশ গঠনৰ সময়, আৰু এই পৰিৱেশ গঠনৰ প্ৰক্ৰিয়াটো অসম পুলিচে আগহে বঢ়াব। ইয়াক বন্ধ কৰিবলৈ কিয় চেষ্টা কৰিব এনেকৈ গুপ্তচৰ নিয়োগ কৰি পেলাই? গতিকে এইবিলাকৰ লগত আমাৰ কোনো সম্পৰ্ক নাই। লগতে আৰক্ষী সঞ্চালক প্ৰধানে উল্লেখ কৰে যে 3 দশকত তথাকথিত সংগ্ৰামৰ নামত বহু যুৱকক হত্যা কৰা হ'ল। আলফা স্বাধীনে হত্যা কৰা বহু লোকৰ পৰিয়ালৰ সন্তানক আৰক্ষীয়ে শিক্ষাদান কৰিছে। 1200 পৰিয়ালৰ অসম আৰক্ষীয়ে শিক্ষা দি আহিছে। ধনজিত আৰু সঞ্জীৱৰ হত্যা সাহসী মানুহৰ কাম নহয় বুলিও ক'লে ভাস্কৰ জ্যোতি মহন্তই। 3 দশক জোৰা এইটো আলফাৰ তথাকথিত সংগ্ৰামত কিমান মানুহৰ প্ৰাণ হানি হ'ল, কিমান ইনচেণ্ট জনৰ অৱস্থা নাইকিয়া, তেওঁলোকৰ ঘৰবোৰ কি অৱস্থা চলি আছে। আমি 1200টা ল'ৰা ছোৱালী পঢ়ুৱাই আছোঁ। এই আলফা বা এনেকুৱা মানুহখিনিয়ে হত্যা কৰা পৰিয়ালৰ দুখীয়া ল'ৰা ছোৱালী, এনেকুৱা দুখীয়া, এতিয়া যেতিয়া কালি মই টিভিত দেখি ইমান বেয়া লাগিছে, মানুহৰ কেনেকুৱা দৰিদ্ৰ পৰিয়াল। মুঠৰ ওপৰত আলফা স্বাধীনৰ গুপ্তচৰ কাহিনী সম্পূৰ্ণৰূপে নস্যাত কৰিছে অসম আৰক্ষীয়ে। কিন্তু এতিয়া ডাঙৰ প্ৰশ্ন হৈছে, সন্তান হেৰুৱা এই পৰিয়ালকেইটাৰ কি হ'ব? সঞ্জীৱ শৰ্মাৰ পিতৃ মাতৃয়ে হাহাকাৰ কৰিছে। ধনজিতৰ পত্নী আৰু সন্তানৰ ভৱিষ্যতো অন্ধকাৰাচন্ন হৈ পৰিছে। আচলতে ঘটনাটো কি হৈ গৈছে একোৱে যেন বুজি পোৱা নাই দুয়োটা পৰিয়ালে। জৰাজীৰ্ণ বাসগৃহত জীৱন নিৰ্বাহ কৰা পৰিয়াল দুটাৰ সন্তান কিয় আলফালৈ গৈছিল, সেয়াও এতিয়া নুবুজা হাতৰ। ব্যুৰো ৰিপোৰ্ট, দ্য নিউজ প্লাছ।